আৰু পোনপ্ৰথমে মই ডক্টৰ লক্ষ্য হীৰা দাস বাইদেউক সম্বোধন কৰিবলৈ অনুৰোধ জনাইছোঁ। সন্মানিত আৰু আমাৰ শ্ৰদ্ধাৰ শিল্পীসকল আৰু সংগীত প্ৰেমী ৰাইজ, লগতে আজিৰ এই অনুষ্ঠানৰ যিগৰাকী মধ্যমণি প্ৰথিত যশা সংগীত শিল্পী কল্পনা পাটোৱাৰী আৰু তেওঁৰ পৰিয়ালবৰ্গ, মই সদৌতিলৈকে একেলগে মোৰ আন্তৰিক প্ৰীতি সম্ভাষণ, শুভেচ্ছা আৰু আহি থকা ৰঙালী বিহুৰ ওলগ জনাইছোঁ। মই প্ৰকৃতপক্ষে ইয়ালৈ আহিছোঁ কল্পনাৰ অনুৰোধ ক্ৰমে তেওঁক এষাৰি আশীৰ্বাদ দিবলৈ। মই যে ইয়াত কিবা বক্তব্য ৰাখিম সেইটো মই ভবা নাই, কাৰণ এনেকুৱা এটা সুন্দৰ অনুষ্ঠান, এনেকুৱা এটা মাংগলিক অনুষ্ঠান, তাত বোধ কৰোঁ আমাৰ ভাষণতকৈ গীত মাত, শুভেচ্ছামূলক বাণী আৰু আশীৰ্বাদে বেছি কাম কৰিব। তথাপি মই এগৰাকী বয়োজ্যেষ্ঠা শিল্পী হিচাপে মোৰ ভগ্নীতুল্য বা মোৰ কন্যাসম কল্পনা পাটোৱাৰীৰ এই যি তেওঁ উদ্যোগ হাতত লৈছে, অসমৰ মাটি আৰু মানুহক এটা মূল বস্তু হিচাপে লৈ তেওঁ যিটো যাত্ৰা আৰম্ভ কৰিছে তাৰ বাবে মই শুভেচ্ছা জনাইছোঁ। তেওঁৰ এই যাত্ৰা জয়যাত্ৰা হওক আৰু অসমে তেওঁৰ পৰা সংস্কৃতিৰ ভঁৰাল সমৃদ্ধি হ'ব পৰা বহুতো অৱদান লাভ কৰক, মই ইয়াকে আশা কৰিছোঁ। মই এই বিশেষকৈ এই যিটো সংগীতৰ সঁফুৰা আজি উন্মোচিত হ'ল তাত মই অৱশ্যে গোটেইখিনি শুনিব পৰা নাই, কিন্তু মোৰ কিছু আইডিয়া হৈছে যে তেওঁ যিখিনি গীত ইয়াত সন্নিৱিষ্ট কৰিছে সেই সকলোবিলাক গীতেই অতি সুনিৰ্বাচিত আৰু সুন্দৰভাৱে সুৰাৰোপিত, আৰু বিশেষকৈ কল্পনাই সেই শব্দ আৰু যিটো গীতি ৰচনা আৰু গীতি সুৰ সংযোজনা এই দুয়োটাৰ ভিতৰত এটা অদ্ভুত ধৰণৰ মানে কি ক'ম পৰিৱেশন তাত সন্নিৱিষ্ট কৰিছে। গতিকে আমি জানো যে এটা সুগীত হ'বলৈ হ'লে যিটো গীতৰ যিটো সৃষ্টি সেই গীত আৰু সুৰকাৰৰ যিটো সৃষ্টি সুৰ আৰু গায়ক বা গায়িকাৰ যিটো পৰিৱেশন ৰীতি এই তিনিটাৰ সমন্বয়তহে এটা ভাল গীত হ'ব পাৰে। গতিকে সেই দিশৰ পৰা বিচাৰ কৰি চালে মই ভাবোঁ যে কল্পনাই যিকেইটা গীত ইয়াত সন্নিৱিষ্ট কৰিছে সেইকেইটা গীতি সাহিত্যৰ ফালৰ পৰা যথেষ্ট বৈশিষ্ট্যপূৰ্ণ, ঠিক তেনেদৰেই অতি সুন্দৰভাৱে সুৰাৰোপিত, আৰু এই শব্দ আৰু সুৰ এই গীতি ৰচনা আৰু সুৰ সংযোজনক যদি কোনোবাই সাৰ্থক ৰূপ দিব পাৰিছে সেয়া হৈছে কল্পনা পাটোৱাৰী, তেওঁ আমাৰ সকলোৰে অভিনন্দনযোগ্য। তেওঁ এনে এগৰাকী প্ৰতিভাময়ী শিল্পী যি মানে যে অসমৰ যিটো প্ৰাণ বস্তু সেইটোৰ অন্বেষণত তেওঁ বহুদিন কাম কৰিছে, গতিকে এনেকুৱা এগৰাকী সচেতন আৰু সমাজমুখী কলাকাৰ কেতিয়াও কালৰ বুকুত হেৰাই যাব নোৱাৰে, আৰু মই ভাবোঁ তেওঁৰ এই প্ৰচেষ্টা জয়যুক্ত হওক, আমাৰ অসম, অসমৰ সংস্কৃতি তেওঁৰ অৰিহণাৰে সমৃদ্ধ হওক, আৰু অসমত বৰ্তমান যিটো ধাৰা চলি আছে তাৰ বিৰুদ্ধে ই এটা প্ৰবল প্ৰতিবাদৰ কণ্ঠ জগাই তোলক। আজি আপোনালোকে, মই বেছি কথা নকওঁ, অলৰেডি মানে ক'লোৱেই যে আজি যিটো ট্ৰেণ্ড সেইটোত আমি কোনো সন্তুষ্ট নহয়, তাৰ বহুত কাৰণ আছে, সেইবোৰ ফঁহিয়াই চাবলৈ এই অনুষ্ঠানটো উপযুক্ত নহয়, কিন্তু তাৰ মাজতে কল্পনাই যিবিলাক কাম কৰি আছে সেইবিলাক আমাৰ সকলোৰে কাৰণে অতি মানে কি ক'ম, আমি সকলোৱে আদৰণীয় আৰু আমি তেওঁক লৈ এতিয়া গৰ্ব কৰিব পাৰোঁ, কাৰণ তেওঁ মানে বাহিৰত অসমৰ হৈ যিখিনি কৰিছে সেইকেনেকৈ মানে কি ক'ম খাচ মানে আচল বস্তুটো হেৰি কৰিছে, অসমৰ যিটো আত্মা, সংস্কৃতিৰ যিটো আত্মা বা আমাৰ সংস্কৃতিৰ যিখিনি বাঞ্ছনীয় বস্তু, যিখিনি গ্ৰহণীয় বস্তু, সেই বস্তুখিনিক তেওঁ গোটেই বিশ্ববাসীৰ ফোকাচলৈ আনিছে, আৰু সেইটো ক্ৰমাগতভাৱে যাতে অন্যতো বিস্তাৰিত হয়, অসমক যাতে অসমৰ যাতে এটা সাংস্কৃতিক পৰিচয় অইনে জানে তাৰ বাবে তেওঁ অহোপুৰুষাৰ্থ কৰিছে। গতিকে কল্পনা
আমাৰ সকলোৰে অতি মৰমৰ শিল্পী আৰু তেওঁ আমাৰ সকলোৰে প্ৰশংসা আৰু অভিনন্দনৰ যোগ্য। গতিকে এইখিনিকে কৈ মই কল্পনাক আশীৰ্বাদ দিলোঁ আৰু আপোনাৰ ৰাইজকো মই কৈছোঁ যে এগৰাকী শিল্পীয়ে তেওঁৰ জয়যাত্ৰা যাত্ৰা অবিৰত কৰি ৰাখিবলৈ হ'লে ৰাইজৰ মৰম, ৰাইজৰ সহায় সঁহাৰি, ৰাইজৰ সমৰ্থন খুবেই প্ৰয়োজন। মই আশা কৰিছোঁ কল্পনাৰ যিখিনি অৰিহণা সেইখিনি আপোনালোকে এবাৰ বিচাৰ কৰি চাওক, আপোনালোকে গভীৰভাৱে চাওক যে তেওঁ কি কৰিবলৈ বিচাৰিছে আৰু আপোনালোকে তেওঁক আশীৰ্বাদ দিব। সেইকাৰণে কৈছোঁ কল্পনা, তোমাক আমাৰ সকলোৰে, আমাৰ যিখিনি সংস্কৃতিপ্ৰেমী সংগীতপ্ৰেমী ৰাইজ আছে সকলোৰে তুমি প্ৰশংসা আৰু অভিনন্দনৰ যোগ্য। ৰোজেছ ৰোজেছ অল দ্য ৱে। থেংক ইউ। ধন্যবাদ বাইদেউ। কিন্তু এইখিনিতে আমি উল্লেখ কৰিবই লাগিব যে এটি সুন্দৰ গীতৰ সৃষ্টি হ'বলৈ হ'লে সুন্দৰ ৰচনা দৰকাৰ। বাইদেউৰ সেই গীতটি যেতিয়া মই সুৰ কৰিবলৈ ওলাইছিলোঁ তেতিয়া মানে এনেকুৱা এটা অনুভৱ হৈছিল যেন বাইদেউ সন্মুখত লৈ যেন সাংঘাতিক তেওঁ এজন তজবজীয়া গাভৰু ছোৱালী এজনে কৈ আছে তেনেকুৱা যেন লাগিছিলে আৰু সেই ধাৰণা লৈ পেলাই সুৰটো কৰিছিলোঁ। এই গীতটোৰ সুৰ এটা সুন্দৰ ৰাগত বান্ধি থোৱা আছে আহিৰ ভৈৰৱ, কিন্তু গোটেই সম্পূৰ্ণ আহিৰ ভৈৰৱ হোৱা নাই, আমি অলপ মাজে মাজে ইম্প্ৰভাইজ কৰিছোঁ। আচ্ছা বাইদেউৰ গীতটো আমি বজাই লৈ পিছৰ পৰ্যায়লৈ গুচি যাম। আৰু এই মিঠা গীতটোৰ সুৰটো আপোনালোকৰ বিচাৰ্যৰ কাৰণে আমি থৈছোঁ, পিছলৈ কি হয় নাজানো, কিন্তু মই এই সুযোগতে মানে বাইদেউক অশেষ ধন্যবাদ জনাইছোঁ